হয়, এই মুহূর্তত মই উপস্থিত আছো গোলাঘাট জিলাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মৰঙিত। আৰু মৰঙিত দেখিবলৈ পোৱা গৈছে আজি নিশাৰ ভাগত অহা এজাক বতাহ ধুমুহাই সমগ্ৰ অঞ্চলটোত তাণ্ডৱ চলায়। আৰু ৰাজপথৰ 39 নং ৰাজপথত ইতিমধ্যে যাতায়াত বন্ধ হৈ পৰিছে, কাৰণ প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি সম্পূৰ্ণৰূপে পথটো বন্ধ হৈ পৰিছে। মোৰ কেমেৰা সহযোগীক মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিম। ইতিমধ্যে প্ৰশাসনৰ লোক আহি গছ আঁতৰাবলৈ চেষ্টা কৰিছে যদিও, কিন্তু বৰ্তমানেও পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ আছে দুয়োপাৰে। মই কেমেৰা সহযোগী দেখালোঁ, কাৰণ ৰাস্তাৰ দুয়োপাৰে আচলতে অসংখ্য যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু পুৱতি নিশা অহা এই বতাহ ধুমুহাত আচলতে মৰঙি মৌজাৰ বিভিন্ন অঞ্চল, হাবি গাঁও, ফলমাৰী গাঁৱকে ধৰি বহু গাঁৱৰ বহু লোকৰ বাসগৃহৰো ক্ষতি কৰে। তাৰ সমান্তৰালভাৱে 39 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰে। আৰু বাগৰি পৰাৰ পিছত দেখিবলৈ পোৱা গৈছে পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। মোৰ লগত ইয়াৰ কেইবাজনো স্থানীয় লোক আছে, মই পোনে পোনে জানিব বিচাৰিম তেনে কেতিয়াৰ পৰা বন্ধ হৈ আছে। এইটো আপোনাৰ মিনিমাম 2:30 বজাৰ পৰা ৰাস্তা বন্ধ আছে। আমাৰ 39 ৰাস্তাত মানে ডাঙৰ ডাঙৰ গছ পৰি পেলাই গোটেই জেগা বৰ্তমান ঘৰ দুৱাৰ ভাঙি আমাৰ এইফালে অলপ হাবিগাঁও চাইডে বেছি বতাহে ঘুগুনি বতাহে তোমাৰ গছ তল ভাঙি পৰি আছে, ৰাস্তা বন্ধ হৈ আছে। এতিয়া সম্ভৱ স্বাস্থ্যই আহি পেলাই ৰাস্তা হেৰি কৰিছে, ফাটিছে গছ, বহুত যান বাহন তেওঁ যান বাহন বহুত মানে 3 কিলোমিটাৰমান বন্ধ হৈ আছে ৰাস্তা। তাৰপিছত তোমাৰ এতিয়া গছ কাটি মানে অকণমান মুকলি হৈছে যদিও আৰু 2-2.5 ঘণ্টা লাগিব তোমাৰ নিশাই বন্ধ হৈ আছে। হয় নিশ্চয়কৈ পুৱতি নিশা যিহেতু বতাহ ধুমুহা আহিছিলে আৰু তাৰপিছতে দেখা পোৱা গৈছে 39 নং ৰাষ্ট্ৰীয় ঘাইপথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। আৰু তাৰ সমান্তৰালভাৱে মৰঙি মৌজাৰ যিসমূহ কাষৰীয়া গাঁও আছিলে সেয়া হাবি গাঁও, ফলমাৰী গাঁৱকে ধৰি বিভিন্ন গাঁৱত ইতিমধ্যে বহু লোকৰ বাসগৃহৰ টিং উৰুৱাই নিছে, বাসগৃহ ভাঙি গৈছে। আৰু এক কথাত ক'বলৈ গ'লে পুৱতি নিশা অহা এজাক বতাহ ধুমুহাই আচলতে সমগ্ৰ অঞ্চলটোত তাণ্ডৱ চলায়। গাড়িখন মোৰ বিচাৰি থৈ দে।